নমস্কাৰ টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক স্বাগতম জনায়। এই মুহূৰ্তত লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ খবৰ। মাজত মাত্ৰ কেইটামান দিন বাকী আৰু কেইটামান দিনৰ ভিতৰতে হ'ব বিদ্যাৰ দেৱী সৰস্বতী পূজা। আৰু সৰস্বতী পূজাক লৈ পূৰ্বৰ দৰে কোনো উৎসাহ নাই, কিয়নো যি কোভিডৰ ভয়াৱহতা, সেই কোভিডৰ ভয়াৱহতাৰ ফলত এইবাৰ মৃৎশিল্পীসকলৰ মাজত পানীত হাঁহ নচৰা অৱস্থা দেখিবলৈ পোৱা গৈছে। আৰু এইবাৰ বাক্সাৰ মৃৎশিল্পীসকলৰ মাজত দেখা গৈছে পানীত হাঁহ নচৰা অৱস্থা। এই মুহূৰ্তত সেই সন্দৰ্ভত লৈ আহিছোঁ সবিশেষ। কোভিড-19ৰ বাবে মৃৎশিল্পীসকলৰ এবাৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে। আৰু সমাগত সৰস্বতী পূজা, বিদ্যাৰ যি দেৱী সৰস্বতী, সেই সৰস্বতী পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী। কিন্তু সৰস্বতী পূজা উপলক্ষে পূৰ্বৰ দৰে দেখিবলৈ পোৱা নগ'ল মৃৎশিল্পীসকলৰ মাজত কোনো উৎসাহ উদ্দীপনা, কিয়নো কোভিড-19ৰ যি ভয়াৱহতা, সেই ভয়াৱহতাই আৰ্থিকভাৱে জুৰুলা কৰি পেলাইছে মৃৎশিল্পীসকলৰ মাজত। এই দৃশ্য হৈছে বাক্সা জিলাৰ নিচলমাৰীৰ মৃৃশিল্পীসকলৰ। বাক্সা জিলাৰ নিচলমাৰী মৃৎশিল্পীসকলে এবাৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে। কৰোণাৰ মহামাৰী ত্ৰাসে আৰ্থিকভাৱে জুৰুলা কৰি পেলাইছে এইসকল মৃৃশিল্পীসকলক। আৰু পূৰ্বৰ দৰে মৃৃশিল্পীসকলৰ মাজত পূজাক লৈ নাই কোনো উৎসাহ উদ্দীপনা, কিয়নো পূৰ্বৰ দৰে শিল্পীসকলৰ নাই মূৰ্তিৰ অৰ্ডাৰ। আৰু এতিয়া কোভিডৰ এই মহামাৰীৰ বাবে মূৰ্তিৰ অৰ্ডাৰ কমি আহিছে, সেয়েহে এনেদৰে মৃৃশিল্পীসকলৰ মাজত দেখিবলৈ পোৱা গৈছে এক হাহাকাৰ অৱস্থা। এনেকৈ যদি চলি থাকে, এক শংকা আহিছে মৃৃশিল্পীসকলৰ মাজত। কোভিড-19ৰ বাবে মৃৃশিল্পীসকলৰ এবাৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে। আৰু সমাগত সৰস্বতী পূজা, বিদ্যাৰ যি দেৱী সৰস্বতী, সেই সৰস্বতী পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী। কিন্তু সৰস্বতী পূজা উপলক্ষে পূৰ্বৰ দৰে দেখিবলৈ পোৱা নগ'ল মৃৎশিল্পীসকলৰ মাজত কোনো উৎসাহ উদ্দীপনা, কিয়নো কোভিড-19ৰ যি ভয়াৱহতা, সেই ভয়াৱহতাই আৰ্থিকভাৱে জুৰুলা কৰি পেলাইছে মৃৃশিল্পীসকলৰ মাজত। এই দৃশ্য হৈছে বাক্সা জিলাৰ নিচলমাৰীৰ মৃৃশিল্পীসকলৰ। বাক্সা জিলাৰ নিচলমাৰী মৃৃশিল্পীসকলে এবাৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে। কৰোণাৰ মহামাৰী ত্ৰাসে আৰ্থিকভাৱে জুৰুলা কৰি পেলাইছে এইসকল মৃৃশিল্পীসকলক। আৰু পূৰ্বৰ দৰে মৃৃশিল্পীসকলৰ মাজত পূজাক লৈ নাই কোনো উৎসাহ উদ্দীপনা, কিয়নো পূৰ্বৰ দৰে শিল্পীসকলৰ নাই মূৰ্তিৰ অৰ্ডাৰ। আৰু এতিয়া কোভিডৰ এই মহামাৰীৰ বাবে মূৰ্তিৰ অৰ্ডাৰ কমি আহিছে, সেয়েহে এনেদৰে মৃৃশিল্পীসকলৰ মাজত দেখিবলৈ পোৱা গৈছে এক হাহাকাৰ অৱস্থা। এনেকৈ যদি চলি থাকে, এক শংকা আহিছে মৃৃশিল্পীসকলৰ মাজত। সৰস্বতী পূজালৈ মাজত মাত্ৰ দুটা দিন আছে। আপোনাৰ ইয়াত মৃৃশিল্পৰ কাম কৰে, কি ক'ব আপুনি? মই এইবাৰ অচলা বিৰাট টানে হৈ গ'ল। অনিৰ বছৰ মই 40টা কিলো মূৰ্তি মোৰ চেল হয়, এইবাৰ মাত্ৰ 10খনমান মূৰ্তি আছে। অৰ্ডাৰ নাইয়ে, কি কৰি চলোঁ, উপায় নাই। মই সেই শিল্পীৰ কাম কৰোঁ। কিহৰ কাৰণে এই অৱস্থা হোৱা বুলি ভাবে আপুনি? কোভিডৰ কাৰণে হ'ল, কোভিডৰ কাৰণে। কিন্তু মই ভেকচিন দুটা ল'লোঁ। কিমান বছৰৰ পৰা আপুনি মৃৃশিল্পৰ লগত জড়িত হৈ আছে? মোৰ 70 বছৰ বয়স হ'ল, মই 40 বছৰৰ পৰা কৰি আছোঁ এই কাম। হয়, এনেকুৱা দিন আপোনাৰ আহিছিল নেকি যে আপুনি এতিয়া যেনেকুৱা আপোনাৰ 30-40টা অৰ্ডাৰ অহা জেগাত এতিয়া 10টা আহিছে, তেনেকুৱা দিন আহিছিল নেকি? আমি 70 বছৰ বয়স হ'ল, কোনো বছৰে সৰস্বতী পূজা এনেকুৱা হোৱা নাছিল।
সরস্বতী পূজা 30-40টা যাই আছে, এবার নাই। এবার কোভিডের কারণে একদম চলা টানেই হল এবছর। মোর নাম শ্রী রুবুল রাজবংশী। কিমান দিনৰ পৰা তুমি এই কামৰ লগত জড়িত? মই প্ৰায় 3 বছৰ আগৰ, নাই মই সৰুৰ পৰা শিকি আছিলোঁ, কিন্তু এতিয়া আৰু ডাঙৰ হ'লে অলপ ধুনীয়াকৈ বনাব পৰা হৈছে। ক'ত শিকিছিলে মানে প্ৰথমতে? মই এনেই শিকা নাই, আমাৰ ইয়াত বনাব আহে এজন খুৰাই, তেওঁ তাৰ পৰাই চাই চাই মই অলপমান শিকিছোঁ। এনেই মই ট্ৰেইনিং ক'তো লোৱা নাই। মোৰ পূৰ্বপুৰুষ কোনেও নবনাই, এনেই মোৰ আৰু ভাল লাগে কাৰণে বনাওঁ আৰু। মই কোন ক্লাছত পঢ়িছা এতিয়া? মই BA ফাইনেল দিছোঁ আৰু, পাছ হ'লোঁ আৰু। এইবাৰ পঢ়াৰ লগতে তুমি এইটো কামো অব্যাহত ৰাখিছা মানে? পঢ়াৰ খৰচ মই এই মূৰ্তি দি বনাব ওলাওঁ। মই পূজা আহি আছে, গতিকে সৰস্বতী বনাই আছোঁ। মোৰ প্ৰায় 15টামান অৰ্ডাৰ হৈছে, এইবাৰ লকডাউনৰ কাৰণে অলপ কমি গ'ল আৰু এনেই বেছি আছিল। কিমান দামত বিক্ৰী হয় এই? 5,000-6,000 এনেকুৱা, আৰু সৰু হ'লে আৰু 2-3 হাজাৰ। পঢ়ি থকাৰ লগতে তুমি তোমাৰ পৰিয়ালক কিছু সকাহ দিবলৈ মানে পাৰিছা নেকি? অঁ, পঢ়াৰ লগতে মই আৰু এই মূৰ্তিৰে ঘৰৰ পৰিয়ালক অলপ খৰচ দি আছোঁ। হয়,